গীতরাগ গীতরা তার একটার আমি এই বিশ্ব ব্রহ্মাণ্ডৰ একমাত্ৰ গৰাকী। আমাৰ নিৰ্দেশ মতে ব্ৰহ্মা ৰুদ্ৰ আদি কৰি দেৱগণে নিজ নিজ কৰ্মক্ষেত্ৰত হৈছে ব্ৰতী। যিজনে নিজ কৰ্মক পৰিহাৰ কৰি ইন্দ্ৰিয়গণৰ বশীভূত হৈ সৃষ্টিৰ নিয়ম উলংঘা কৰিছে, সেইজনক আমি আমাৰ অস্তিত্বৰ বিষয়ে
বাৰে বাৰে সোঁৱৰাই ৰাখিছো। শুনা প্ৰিয়ে, কওক প্ৰভু। সমাহিত মন লৈ ব্ৰহ্মবাদী সবে আমাকেই উচ্চাৰিছে ব্ৰহ্ম ব্ৰহ্ম বুলি। যোগী সবে উচ্চাৰিছে পৰমাত্মা বুলি। আৰু ভক্তগণে আমাৰ এই নাম শ্ৰৱণ কীৰ্তন কৰি সেউৰিব লাগিছে আমাৰ দুখানি চৰণ। একে ঈশ্বৰ ৰূপে ব্ৰহ্মবাদী যুগ আৰু ভকতৰ ভাৱৰ ৰাজ্যত বিচৰণ কৰি দিওঁ মই মনতুষ্টি, সুসমিধান নিৰপেক্ষ ভাৱে। এয়াই আমাৰ লীলা আৰু এয়াই আমাৰ কৰ্তব্যৰ প্ৰধান উদ্দেশ্য। আৰু এই উদ্দেশ্য সাধনৰ বাবে যুগে যুগে আমি লওঁ অৱতাৰ। পরম ব্রহ্ম স্বরূপংস বেদ গর্ব জগৎময়ী ঈশ্বরস্তু বন্দে অন্তর্যামী নমঃ প্ৰিয়ে, নতুন সংসাৰীলাৰ পুনৰবাৰ শুভাৰম্ভণ নহ'ব নেকি? নিশ্চয় নিশ্চয় হ'ব প্ৰিয়ে। প্ৰভু, বাৰু ব'লা প্ৰভু, আমি খন্তেক বিশ্ৰাম কৰোঁগৈ। বলক প্ৰভু। ও
ব্ৰহ্মাণ্ডৰ উৰণ বুৰণ গজন আৰু ভ্ৰমণ ৰাখি ৰাখি জীৱ জগতৰ সৃষ্টিকৰ্তা বিৰিঞ্চি বুলি আমাক জানে সকলোৱে। ঈশ্বৰৰ ইচ্ছাত যিমানেই সুবিশাল কৰ্মজাল কৰিছো ৰচনা, অতৃপ্ত নয়নৰ মৰীচিকা খেদি সুদূৰ মৰুৰ প্ৰান্তত হল ধাৱমান। জগত পালক নাৰায়ণৰ কি যে অপূৰ্ব লীলা, কি যে অপাৰ মহিমা। চৌভিধি দেখো মাথো তমসাৰে ঘন আৱৰণ, মায়াত আবদ্ধ আমি। যাওঁ এবাৰ সৃষ্টিৰ মায়া জালে জগতক কৰি জাতিষ্কাৰ, নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ। ও হরি প্রবেশ শোভামধ্যে পাৰিষদ গণ পাৰিষদ গণ। ভাই বিজয়, দাদা বৈকুণ্ঠৰ পাৰিষদ আমি দুয়ো, জয় আৰু বিজয়। যিজনা চৰণ দৰ্শনৰ হেতু নাগ নৰ যক্ষ ৰক্ষ মানৱ দানৱ সকলোৱে কৰিব লাগে কঠোৰ সাধনা। তেনেহেন দেৱতাৰ চৰণ বন্দন নীতে নীতে আমি দুয়োৱে কৰিব পাৰিছো। কোৱাচোন দাদা, ভাই আমাৰ সমান ভাগ্যৱান, আমাৰ সমান সৌভাগ্যৱান আছে জানো কোনোজন
বিশ্ব ব্ৰহ্মাণ্ড সঁচা সঁচা ভাই বিজয় দাদা আমার সমান ভাগ্যবান আমার সমান সৌভাগ্যবান নাই কোনোজনেই বিশ্ব ব্রহ্মাণ্ড কিন্তু দাদা কিন্তু বলে ৰৈ গলা কিয় দাদা ভাই বিজয় কিবা হেতু দেখো আজি তোমাৰ বিঘটিত বদন প্ৰকাশ কৰা দাদা তোমাৰ চিন্তাৰ কাৰণ ভাই বিজয় দাদা পড়া নাই বুঝিব একোকে কিয় যে মন মোৰ হৈছে অতিকে চঞ্চল কোনোবাই যেন সুদূৰৰ পৰা কৈ চিঞৰি দাদা সাৱধান জয় আৰু বিজয় অতি শীঘ্ৰে শেষ হ'ব তহঁতৰ সুখৰ জীৱন পৰিহৰি বৈকুণ্ঠৰ নিবাস দাদা ভুঞ্জিব লাগিব আমি দুয়ো যন্ত্ৰণা অকে ভাই ভুঞ্জিব লাগিব আমি দুয়ো যন্ত্ৰণা অকে দাদা দাদা মিছাতে নহবা চঞ্চল দেউতাৰ আশীৰ্বাদ শিৰে তুলি লৈ লভিছো আশ্ৰয় দুয়ো পৰম আত্মা কৃপাময়ৰ চৰণ ছায়া ভাই তেনেস্থলত দাদা কিয় বাৰু অভাৱতে চিন্তাম্বিত হৈ অমংগল কৰিছে কামনা গোবিন্দ শুনাচোন কোনোবাই সমস্বৰে হৈ নাম গাই এইফালে আহিব লাগিছে ভাই বিজয় দাদা যিয়েই নহওক লাগে প্ৰভুৰ অনুমতি অবিহনে নোৱাৰিব কৰিবাইবে হৰিৰ দৰ্শন তাৰোপৰি অনন্তৰ তন্দাময় বিশ্বমত আমি কিবাতৰে জন্ম ব্যাঘাত নিশ্চয় দাদা ও হৰি অনুমতিলৈ প্ৰৱেশ কৰিছাই বৈকুণ্ঠপুৰী ব্ৰহ্মাৰ মানৱ পুত্ৰ আমি চাৰিজন সেই হৰিৰ গুণানুকীৰ্তন কৰি ঘূৰি ফুৰো আমি বিশ্ব ব্ৰহ্মাণ্ড দেখিয়েই পাইছো চিনিব গদাধাৰী দুইজন সপ্তম দ্বাৰক্ষীয়ে বৈকুণ্ঠপুৰী প্ৰৱেশিছো আমি শ্ৰীহৰিৰ চৰণ দৰ্শনৰ বাবে অনুমতি নাপালে প্ৰভুৰ এৰিব নোৱাৰিম পথ ইমান সহজে আৰু এনেদৰে উলংগ বেখেৰে কদাপিতো নোৱাৰা যাব
প্ৰভুৰ পাখত। হে বৈকুণ্ঠৰ দুৱাৰক্ষীদ্বয়, অতি আগ্ৰহে আহিছো আমি শ্ৰীহৰিৰ চৰণ দৰ্শনৰ বাবে। সেইবাবে এৰি দিয়া পথ আমাৰ, দৰ্শন কৰি প্ৰভু নাৰায়ণক সাৰ্থক কৰো নয়ন আমাৰ। পুনৰবাৰ কৈছো তোমালোকক, অনুমতি নাপালে প্ৰভুৰ এৰিব নোৱাৰিম পথ ইমান সহজে, আৰু এনেদৰে উলংগ বেখেৰে কদাপিতো নোৱাৰা যাব তোমালোকে প্ৰভুৰ পাখত। বৈকুণ্ঠৰ পাৰিষদে জয় আৰু বিজয়, বিনম্ৰভাৱে কৰো অনুৰোধ, এৰি দিয়া পদ আমাক, লাভ কৰি হৰিৰ দৰ্শন ধন্য কৰো আমাৰ জীৱন। শুনা শুনা হেৰা ব্ৰহ্মাৰ তনয়, অবিলম্বে এই স্থানে কৰা পৰিত্যাগ। বৈষ্ণৱ বৈষ্ণৱ যদিহে শ্ৰীহৰি চৰণ দৰ্শন লাভৰ পথ নিদিয়া এৰি, তেন্তে অমংগল জানিবা ধৰো। এই সামান্য চাৰিহিতৰ অত অহংকাৰ, চাওঁ বাৰু ইহঁতক কোনে ৰক্ষা কৰে। ভাই বিজয়, দাদা কি চাই আছা? ইহঁতক তুৰন্তে বেত্যাঘাত কৰি ইয়াৰ পৰা বাহিৰ কৰি দিয়া। দাদা ভাই বিজয়, শান্ত হোৱা শান্ত হোৱা। নাই নাই
ক্ষমা কৰা হিতকণে ধৰিছো চৰণত এনেভাৱে ব্ৰহ্ম আবৃত্তি নকৰিবা আমাকে অমূল্য নিৰ্মূল নাজানি নুশুনি আমি দুই ভাতৃয়ে অপৰাধ লগালো পিস্তৰে ক্ষমা কৰা হিতকণে কৰিছো কাকুতি পঞ্চীম যন্ত্রণা আমি নিজ কর্ম ফলে তার ভাবে নকরো আমি অল্প আক্ষে কিন্তু হে হিতগণ প্রভুর হেওয়ার পরাজে নামক নকরা বঞ্চিত ঈশ্বর পিস্তুছে তাকে হতাপতি এই ভিক্ষা মাগিছো তোমায় উঠা সিদ্ধগণ, তুষ্ট আমি তোমা হবৰ ভক্তি কীৰ্তন তোমা হবক অপমান কৰি পৰীক্ষাত জয় আৰু বিজয়ে অপৰাধ লগালে বিষ্ট দুয়ো ভৃত্যৰ দুখৰ বাবে আমিও আজি জগৰীয়া হৈ ক্ষমা ভিক্ষা আহিছো বিচাৰি বিহিলা উচিত দণ্ড অপৰাধী দুয়ো দুয়োৰে আৰু তাৰ বাবে আমি কোনো নকৰো আক্ষেপ কাৰণ ভকত দ্ৰোহী যদি হয় কোনোজন সিজনাৰ ক্ষমা নাই জানিবা নিশ্চয়
নকৰা আক্ষেপ সিদ্ধগণ অভিমানী সেৱকৰ দৰ্প শূন্য হেতু অভিশাপ দিয়াৰো মই কৰ্মফল ভোগ কৰি নিজ কৰ্মগুণে আহিব পুনৰ দুয়োৱেই বৈকুণ্ঠপুৰীলৈ গতিকে যোৱা সিদ্ধগণ নকৰিবা মনধ্বংস হে প্ৰভু কমল লোচন তোমাৰ অপাৰ মায়া বুজাৰ শক্তি নাই আমাৰ দয়া কৰি স্থান দিয়া তব ৰাতুল চৰণত হয় প্ৰভু দয়া কৰি স্থান দিয়া তব ৰাতুল তথাস্তু যোৱা সিদ্ধগণ মনোবাঞ্ছা তোমাৰ হবৰ পূৰ্ণ হওক ভাল প্ৰভু হৰি পদে ভজমন হৰি পদে ভজ হে হৰি পদে ভজমন হৰি পদে ভজ হে দিয়াকু দিনে প্ৰভু চৰণতো মান হে তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ হে চৰাচৰ জগতৰ তুমি হে ঈশ্বৰ হে হৰি পদে ভজমন হৰি পদে ভজ হে দিয়াকু দিনে প্ৰভু চৰণতো মান হে দিয়াকু দিনে প্ৰভু চৰণতো মান হে হৰি বল হৰি বল হৰি বল হৰি বল পাৰিষদ জয় আৰু বিজয় প্ৰভু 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 নকৰিবা মনধ্বংস প্ৰভু জন্মলভী অসুৰ বংশত ত্ৰিভুৱন কৰিবা শাসন প্ৰভু বৈৰীভাৱে চিন্তা কৰিলে আমাক প্ৰভু মুক্তি লাভ কৰিবা সহজে প্ৰভু প্ৰভু বৈৰীভাৱে লভিম মুকুতি আমি তোজো প্ৰসাদত বুজা নাই মহিমা তোমাৰ এ প্ৰভু কোৱা ভাঙি পাতি দয়া কৰি কি মতে তৰিম আমি এই দুষ্কৰ মায়া কোৱা প্ৰভু কি মতে তৰিম আমি এই দুষ্কৰ মায়া শুনা তেন্তে মোৰ ভক্ত দুইজন প্ৰভু ব্ৰহ্মহাপ কদাপিতো আমি নকৰো লংঘন প্ৰভু এবাৰ প্ৰভু এবাৰ প্ৰভু এবাৰ কৰি জন্মলভী তিনিবাৰ প্ৰভু দেৱদ্ৰোহী প্ৰভু বিশ্বদ্ৰোহী প্ৰভু ভক্তদ্ৰোহী হৈ যেতিয়াই বৈষ্ণৱৰ দ্ৰোহ আচৰিবা প্ৰভু তেতিয়াই দেখা দিম আমি
প্রতিদ্বন্দ্বী রূপে। প্রভু গতিকে যোৱা এবে দুইজন বৈকুণ্ঠৰ পৰা প্রভু কাশ্যপৰ ঔৰসত প্ৰথমে জন্ম লবা দিতিৰ গৰ্ভ। প্রভু কাশ্যপৰ ঔৰসত প্ৰথমে জন্ম লবা দিতিৰ গৰ্ভ। কাশ্যপৰ ঔৰসত নাই প্রভু প্রথমে জন্ম লবা দিতির গর্ভ।
প্রবেশ দৈত মাতা প্রীতি আরে সঙ্গে আহে কয়াধু অতিকে সুন্দরী আরে সঙ্গে আহে কয়াধু অতিকে সুন্দরী আরে ভিন্ন চিন্তা করিয়া অতি ধীরে ধীরে আরে রাম হরি রাম হরি গুণানী রত্তরে আরে রাম হরি রাম হরি গুণানী রত্তরে দৈত্য মাতা দিদি দিদি তই তই আজি পথৰ ভিক্ষাৰী আৰু অদিতি আজি ৰাজেশ্বৰী দিদি তই আজি পথৰ ভিক্ষাৰী দেবতা হুন খেরো কাপুরুক স্বার্থ লোভী হিরো দেবতা আকাশৰ আবৃত চানিকৰ মাজত থাকি থাকিছ আজি উদ্ভণ্ডালি কৰি ক্ষণিক সময় অপেক্ষা কৰ এই তিথিৰ পুত্ৰ তৈ হাতে অচিৰতে নামিব প্ৰলয় শংকৰূপ তিথিৰ সংখ্যা বৈ যাওক বিষাক্ত বতাহ নিপাতিত হওক জ্যোতিষ্ক মন্দ হওক দেৱতাৰালয় ধ্বংস হওক দেৱতাৰালয় ধ্বংস হওক অকাৰণে তুমি দৈত্য কুলৰ নামাতিবা ধ্বংস জগাই নতুলিবা তোমাৰ পুত্ৰ দয়ক শান্তময় নহকৈ আথো হিৰণ্য হিৰণাক্ষ হিৰণ্য
হরি দেবতা মন্দরী দেবরা ইন্দময় হরগরে রাজা ৩৩ কোটি দেবতার অধিপতি ময়ে দেবপুরন্দর অমরাবতী সাম্রাজ্য আমার মন প্রাণ জোর করা মলয়ার মাঝে মাঝে ভাহি আহে কুকিলর মধুর কণ্ঠস্বর স্বর্গীয় জ্যোতিরে ভরা অমরাবতীপুর নুহে জানু দেবগণ আমার অমূল্য সম্পদ কিন্তু দেবগণ দেবরাজ প্রজাপিতা ব্রহ্মার মুখর পৰা মই পাৰিছো জানিব কাশ্যপৰ ৰখত বৈমাতৃ দ্বিতীয়ে জন্ম দিছে দুটি দৈত্য মহাভয়ঙ্কৰ নাম থলে সিহঁতৰ হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু নাজানো নাজানো দেবগণ পুনৰ কি ঘটে অঘটন আমাৰ এই অমৰাৱতীপুৰত দেবরাজ দেবতার চোখ কৌরবত এই পরি মরিছে দানবে দৈত্য মাতা দ্বিতীয়াজি ওদের মাদিনী হয় দেবর রহিত চিন্তি দৈত্যগুরু শুক্র সাহ্যর সাপিছে ওসর নিঃস্বার্থ পূরণের বাবে দৈত্যগুরু শুক্রয়ও নানা ভাবে কুমন্ত্রণা দি দানবকে দিছে উদগন ই অতি সত্য কথা দেবরাজ ঈর্ষানলে দগ্ধ হয়ে দৈত্য মাতা দ্বিতীয়াজি অতিকে নিষ্ঠুরা দেব মাতা অদিতি রহিত চিন্তায় একমাত্র কাম্য জীবনের যেই কি নহক লাগে তার বাবে হসকিত নহয় দেবতা হয় হোক হত হত দত্তর জনম তথাপি তো দেবগণ নহবা হতা সৃষ্টি স্থিতি প্রলয়র করাকে যে জন
হয় যদি দেবতার সহায় লক্ষ লক্ষ দত্ত আহিলেও নোৱাৰে কৰিব আমাৰ অনিষ্ট সাধন। তথাপিও স্বৰ্গৰা দিয়ে যদি অনুমতি এটি কথা কব খোজো। কোৱা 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 বিশ্বকৰ্মা, আনন্দৰে মই তোমাকে দিছো অনুমতি। দেৱৰাজ, ভৱিষ্যত চিন্তা কৰি দেৱ সমাজ চিন্তা কৰি সমগ্ৰ বিশ্ব অমৰাৱতী নগৰৰ চৌপাশ ঘেৰি নিৰ্মাণ কৰিমে একে অভেদ্য দেৱাল। ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰবাল মুকুতা গাঁঠি নিজ হাতে মই কৰিম নিৰ্মাণ। অলংঘ্য প্ৰাচীন দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনী মই কৰাম নিবাস। ধন্য ধন্য বিশ্বকৰ্মা, দেৱৰাজ, ভাগ্য বলে তোমার হেন শ্রেষ্ঠ শিল্পী পালু আমার দেব সমাজর। তোমার হাতের গ্রহা অমরাবতীপুর জিলিকিব চিরদিন তোমারে জয় গান গায়। বারু দেবগণ, আজিল নাই আর আলস্য বিষয় বলা যাও, সকলতি নিজ নিজ কর্তব্যত আমি অগ্রহর হও। দেবরাজ সুদূৰত দেৱঋষি নাৰদৰ কণ্ঠস্বৰ হয় দেৱৰাজ। বোধ হয় তেওঁ ইয়ালৈকে আহিছে, আহিব নিদিয়া। স্বাগতম দেৱঋষি, আপোনাৰ আগমনে ধন্য কৰিলে আজি আমাৰ অমৰ বন্দনে। বাৰু কওকচোন দেৱঋষি, আছে নেকি কিবা নতুন সংবাদ? বর্তমান নাই কোনো নতুন সংবাদ, বেশ, কিন্তু কিন্তু ভবিষ্যৎ বাণীটি হলে বুতলি আনিছো মই মৰতৰ পৰা। ভৱিষ্যত বাণী তাকো আকৌ মৰতৰ পৰা? আদিদৈত্য ভয়ংকৰ হিৰণ্যকশিপু দেৱঋষি আৰু তেওঁৰে সহোদৰ ভাতৃ হিৰণ্যাক্ষমীৰে প্ৰণয়ৰ ভীষণ হুংকাৰে কৰিছে কৰ্তব্যও বিশ্বজয়ী বুলি। দানৱৰ প্ৰতাপত থৰহৰি কম্পমান হৈ বহুমতীও নিজে আজি আউলি বাউলি। দেৱঋষি, দানৱৰ নিষ্ফল গৰ্জনত হব জানো দেৱতাৰ কিবা অপকাৰ? দেৱতাৰ অপকাৰ তুমি এই কোৱাচোন বাৰু সহজ নলোচন। বিশ্ব বৈৰী হৈ যদি দুয়ো দৈত্যবীৰ এই বিশ্বৰ বুকুৰ পৰা ৰব জানো অমৰাৱতী ভিন্ন ৰূপ লৈ। শুনা হেৰা দেৱ পুৰন্দৰ আৰু তত অমৰ মণ্ডলী স্বৰ্গ মধ্য
আকাশ পাতাল যক্ষ ৰক্ষ নাগ নর গন্ধর্ব কিন্নর সকলোকে লক্ষ্য কৰি আহি আছে প্ৰবল বেগেৰে হিৰো দাক্ষবীৰ সেইবাবে বিধিমতে অবিলম্বে কৰা প্ৰতিকাৰ নতু ধ্বংস হব দেৱ বিজ্ঞা বসুন্ধৰা ধ্বংস হব এই অমৰাৱতীপুৰ এটি পলকত দেৱৰাজৰ কিনো গতি হ'ল স্বৰ্গ এৰি আকৌ যাবৰ হ'ল ও হে দেৱেন্দ্ৰ কৰা প্ৰতিকাৰ কতুৱে নাপাবা নিস্তাৰ ধ্বংস হব অমৰাৱতী ধ্বংস হব আজি স্বৰ্গ ও হে দেৱেন্দ্ৰ কৰা প্ৰতিকাৰ ও হে দেৱেন্দ্ৰ কৰা প্ৰতিকাৰ কতুৱে নাৰায়ণে দেবগণ মরিলা নহয় তোমালোকে দেৱঋষি নাৰদৰ কথা বিলম্ব নকৰি ওলা যাও সকলোটি নিজ নিজ কৰ্তব্যত আমি অগ্ৰসৰ হওঁ অলপ দেৱৰা জয় হে নমঃ জয় জয় হে রেখা জয় জয় হে নমঃ জয় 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 হরি হের মহাকাল দৈত্য বীর ভাতৃমুর হিরো নক্ষ দেবতা দেবতা স্বর্গর দেবতা দেবতা আর পৃথিবীর ক্ষত্রিয় হমতে মদা কট্টে গর্বিত হই এতিয়াও দানবক করে উপহার
অতিথির করি ভজত অহংকারী স্বার্থপর খেই দেবতা হমাতে বলি নিশ বলি অনচ্য পরিবর বলি চিরকাল দিনাই আমার না করো যদি তার যজ্ঞ প্রতিকার রবজন কুলর গৌর রবজন দানবর শির পুত্র দৈত্য মাতা দেবীর খন্মা অস্থির নবদাদা অশিরতেই জননীর পরম হন্মান অহংকারী স্বার্থ পরে দেবা পুরন্দরে আপন হাতে রসিছে তার মরণর পেদি মাকে নর সক্ষ রক্ষ আকাশ পাতাল ধ্বংস করি এক নিমিষতে ধ্বংস করি স্বর্গ মর্ত বিশাল বিশ্বকে নতুন সৃষ্টির বই মেলিম পাতনি মহাকাল যুবরাজ তুরন্তে হুজমর বিপুল দৈত্য বাহিনীকে প্রথমতে করি স্বর্গ জয় তার পাশতে ধরিরে মহারি অদিতির ওহার দর্পকে সম্রাসর্য মদন্ত হাতে তুলিল দেব হইন্য করিম স্বর্গকে হিরো ধৈর্য যুবরাজ আপনার দেখ জগত অকলকে জনপদে নারায়ণ ভক্তিমান কি করিব আমার বিখিনি প্রধান অকাল অকাল কি বলে নহয় মহাকাল আজির কর্তব্য হইত অতিকে কঠোর তোর ভয় করে যদি আদে ক্ষমান্য মা কলঙ্কে নির্মূল করি তাই বলিদান দেখো মা জগৎ হাগতে কিমান আছে যত বীর খন্য হই দানব কুলত উচ্চস্বরে কমা সকলোকে বিশ্ব ধ্বংসৰ মূৰ্তি ধৰি প্ৰত্যেক দত্তই চলাব লাগিব আজি যুদ্ধৰ ৰভিতা দৈত্যেশ্বৰ আপোনাৰ দলিল মুক্ত অখি এখন হুঙ্কারে বিশ্ব ধ্বংসর করিম ঘোষণা কপিপ দেবতা নর মেদিনী সৃষ্টির গন্ত দেবতা দেবতার চল নাশ করি ধরি আমি দৈত্যরা ধরি শরদন করি মোর পদ দেবতা দেবতা
পূজনীয় মাতৃদেবী মোর, কিবা হেতু এনে মূর্তি তুমি কৰিছা ধাৰণ? পুত্ৰৰ আগত আহি মুক্ত লৈ তাৰকেত নয়ন দেখো জননী তোমাৰ। অভিমান অভিমান এৰি দিয়া মাতৃদেৱী মোৰ। কোৱা মাতৃ, কোৱা শিক্ষাই নকৰি পলম কাৰ কাৰ আয়ুষৰ আজি মাতৃ হল সমাপন? কোৱা মাতৃ, কাৰ আয়ুষ আজি হল সমাপন? অকপতে হৃদয়ৰ কথা কৈছিলো বহুবাৰ তহঁতক মই, কিন্তু এতিয়াও দেখো তহঁতৰ নাই মাতৃ নাই। হিৰোতাৰ লৈ আহৰণ দানৱৰ সৰ্বশক্তি আজি গিলি নাই মাতৃ, নাই নাই নাই। হে চিৰপূজ্য মোৰ আনন্দ জননী, ভাঙি পাতি খোৱা মাতৃ উদ্দেশ্য তোমাৰ নহে যদি নাই সাধ্যৰ উদিত, অৱশ্যেই পূৰ্ণ কৰিম তোমাৰ মনৰ কামনা। মাতৃ পুনবাৰ কব লাগে যদি শুন কেৰ মোৰ অবোধ সন্তান অদিতিৰ পুত্ৰ আজি দেৱতা সমাজে সৰ্বশ্ৰেষ্ঠ সৰ্বশক্তিমান বুলি জয়ধ্বনি কৰিছে সঘনাই। নাই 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 মাতৃ নাই। কৰিছে বিদ্যুৎ আৰু সেই বাপে নিতান্তই অসমৰ্থ যদিহে তহঁত মাতা দিতি নিজে গৈ তুলি লৈ মুক্ত ৰঙা দেখাতত বোলাই দেখুৱাম সত্য মাতা দিতিৰ ক্ষান্ত হোৱা মোৰ আৰাধ্য জননী, এই অবাবতে বাক্যবান হাৰি নকৰিবা তুমি মোক দুগুণে হুতলা। প্ৰতিহিংসাৰ দাবা ললে দহিছে আমাকো। এই চিৰপূজ্য মাতৃদেৱী মোৰ, চোৱা যদি বুকু ফালি হাতৰ তীক্ষ্ণ অখিলৈ দেখা পাবা লেখা আছে হৃদয়ৰ তপ্ত ফলকত অভিমানী দেৱতাৰ সেই স্বৰ্গ সিংহাসন। এই সহা কৰা বিশ্বজয় একমাত্ৰ হিৰণ্যৰ লক্ষ্য জীৱনৰ। স্বামীৰ ভক্তি মোৰ হিৰদাক্ষ তুৰন্তে হজ মোৰ দানৱৰ বিপুল বাহিনী। জননীয়ে বিচাৰিছে আজি মই মাতৃৰ বুকুৰ শুনি লগে মোক সতিনী বুকুৰ
মাতৃদেবী অস্থির তুমি তোমার শক্তিতে আছি দীপ্তিমান হই প্রলয়ের বিঘন হুঙ্কারে স্বর্গ বদ্ধ মেদিনী গোপায় ভয়ঙ্কর কথা ধরি হিরণ্যকবীর সব আছি প্রথমতে স্বর্গ বিমুখে কোনে তব উদ্দীপনা বাণী অন্তরত লোভী সুপ্রেরণা প্রতিহিংসা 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 মাতৃঋণ পরিশোধ করিবার বাবে মাতৃঋণ পরিশোধ করিবার বাবে আজি মই অকলেই বিশ্বজুৰি মহাপ্ৰলয় কৰিম সূচনা দেৱতাৰ তপ্ত ৰক্ত বুকুৰ অমৃত কৰি পান হিৰণ্যকবীৰে কৰিব ভিতল আছে কৃষ্ণটোৰ প্ৰাণ দেবেন্দ্র জ্যেষ্ঠ পুত্ৰ মোৰ হিৰণ্যকশিপু পুত্ৰ এই সহা কৰা পৃথিৱীৰ অধীশ্বৰ তুমি কিন্তু নাভাবিবা পুত্ৰ বিশ্ব জয় ইমান সহজ বাধ্য হৈ প্ৰতিশোধ পুৰাবৰ বাবে লাগিব তোমাক কঠোৰ সাধনা মনত ৰাখিবা দেৱৰ অবাধ্য হৈ প্ৰতিশোধ পুৰাবৰ বাবে লাগিব তোমাক কঠোৰ সাধনা মনত ৰাখিবা কৰ্তব্যৰ তাৰণাত পৰি মাতৃৰ কথা যেন নোযোৱা পাহৰি জননী তিথি রাতি কাহির সে কোনো ভাই চকুর তোপনি দিনে রাতিয়ে মাতৃ হৃদয়ত প্রতিহিংসার দাবানল জারিছে কেবল বিশ্ব বিজয়ী হই বীর ভক্তি মোর হিরণ্যক্ষ যেদিন আহিব উন্নতি এই দিন কিমন যে মহা তৃপ্তি পাব জননীয়ে মোর কিমন যে মহা তৃপ্তি পাব জননীয়ে মোর কোন কি ভাবিছে অকলত স্নেহর গায়ে যায় জীবন সঙ্গিনী নাই তারে কই চিন্তার কারণ উপহাস নালাগে কৰিব কওকচোন বাৰু ব্যৰ্থ কিনো বাৰু ভাবি গুৰি থাকা তুমি মাজে মাজে অকলে অকলে ব্যৰ্থ মাতৃভাবে প্রিয় ভাতৃ মোর গলতি দিক ভিজেও অহংকারী দেবতার উপর প্রতিশোধ লবর পাবে মাতৃহাজি উন্মাদিনী প্রায় আর তারই কারণে মন রাজি অতিকে
চিন্তিত কায়াধু কি ক'লে মহাৰাজ অ কায়াধু বিশ্বজয়ী কামনা হৈছে দানৱ ৰাজৰ অ মহাৰাজ মিনতি জনাও তাকে বন্ধ কৰা এই আইন কায়াধু অধৰ্মৰী অভিযানে দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্যৰাজ্য জগতত আনিব কুখ্যাতি কায়াধু বন্ধ কৰি দিওঁ যদি মই এই যুদ্ধৰ অভিযান তুমি ভবা মতে বাহিবৰে দানৱৰ সুখ্যাতি ধৰাত মহাৰাজ অপযোগ কুখ্যাতি গ্লানি দানৱৰ যশ গৌৰৱত সানিব পাৰে কলংকৰ কালিমা ভুল অলৰেডি জনম নবী দৈত্যৰ কুলত নোৱাৰে কৰিব কেবে সুখ্যাতি অৰ্জন যিমানেই নকৰক লাগে জনম যদি লভে কৰি দৈত্য বংশ সেই দিনাৰ পৰত অনজ্য বৰ্বৰ বুলি হীন বুলি নিজ বুলি দূৰত বিদূৰ কৰি স্বাৰ্থপৰ সেই দেৱতা সম আছে তথাপিও মহাৰাজ বন্ধ কৰা এই আয়োজন নতুবা ধ্বংস হব দৈত্য কুল নিষ্কৰ্ম ফলে মহাৰাজ নালাগে শুনাব তুমি মোক এই ভৱিষ্যত বাণী মহাৰাজ বীৰৰ ৰমণী হয় তুমি যুদ্ধৰ নাম এনেদৰে কম্পমান আগে নাছিল জান ইমান দুৰ্বল বলি তুমি দানৱৰ ৰাজ ৰাজেশ্বৰী মহাৰাজ ভুল তুমি নুবুজিবা দানৱ ঈশ্বৰ বীৰৰ ৰমণী মই বীৰৰে দুহিতা যুদ্ধৰ নামত মই কাষা দিওঁ নহওঁ কাতৰ সেই বুলি মহাৰাজ অধৰ্মী অভিযানে কিবা দৰে মই কৰো সমৰ্থন অত্যাচাৰী উৎপীড়ন লোৱা যদি মহামন্ত কৰি জোৱাৰিবা নিশ্চয় স্বামী ধ্বংস হব দৈত্য কুল ধ্বংস হবা তুমি নিজে দৈত্যেশ্বৰ স্তব্ধ হোৱা কায়াধু নুশুনাব হল তুমি মোক এনেকুৱা বচন শুনা কায়াধু সৃষ্টি হলে ধ্বংস হয় জনম ললে মৃত্যু হয় জানে সকলোৱে এই সহগৰ পৃথিৱীৰ অধীশ্বৰ মই হিৰণ্যকশিপু এই জগতত আছে যত মানে সেই দেৱতা ব্ৰাহ্মণ আছে যত মানে সেই অদিতিৰ নন্দন সকলোকে কায়াধু এই হাতেৰে মই কৰিম নিধন দেৱ মাতা অতিথিয়ে বুকু ভাগি চকুৰ টুকিব দয়া নাই ক্ষমা নাই অতিথিৰ সোণৰ খৰক ধলিৰ লগত মিহলাই অনুৱাম দানৱৰ বিজয় নিশা তথাপিও মিনতি জনাইছো অনুৰোধ বন্ধ কৰা এই আয়োজন কোনো আদেশ ভাতৃক তোমাৰ আহক উলটি তেওঁ অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰা নহয়তো জ্ঞানীৰ কাম অধৰ্মৰ বাহিব প্ৰভাৱ লোৱা নাছে ধৰ্মৰাষ্ট্ৰই জননীৰো বাহিব সন্মান স্বামী ধৰ্ম জানারানি তোমার এই ধর্মর নামত মই হতবার কারো পদাঘাত লক্ষণা বহর তুমি মুখে এই ধর্মর মহিমা হরি হরি তোমার এই ধর্মর নাম চলা কলা হলমর কান সৃষ্টির কন্তকময় আতঙ্ক বিশ্বর সন্ত হচ্ছ গ্রহতর নক্ষত্র মন্ডলী সকল চলে আজি মুরাইয়া দেখো জয় হিরে কবির জয় জয় হিরে কবির জয় জয় হিরে কবির জয় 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 হোনা কায়াথু হৌ আকাশ মার্কত
দানবর বিপুল বাহিনী আনন্দত মতলিয়া হই আমার এই দৈগান করিছে প্রচার। ফুল স্বামী ফুল জয় গান নুখেইতো বিষদরে গান দানবৰ জয় লক্ষ্মী উৰি যায় দূৰ দেশলৈ জ্বলালা ত্ৰিপুৰা জুই বিশ্ব ধ্বংসৰ হেতু নিৰ্বাপিত নহয় কদাপি সময়ত দেখিবা স্বচৈকে কিবা হয় পৰিণাম স্বামী সময়ত দেখিবা স্বচৈকে কিবা হয় পৰিণাম পরিণাম চিন্তা করে ভয়াতুর কা পুরুষ অপতথ্যচরে তুমি তো না জানা কিহর উদ্দেশ্যে করিছ মই এই যুদ্ধর অভিযান। এই অভিক্ষপ্ত জীবনের হামরণ পেলাপর পাবে হজ্জরূপে চিন্তা করি সেই অনন্ত দেবক নবাই আনিব লাগিব মই বৈকুণ্ঠ কলুক ধামৰ পৰা তাৰেই বাবে দেৱদ্ৰোহী বিশ্বদ্ৰোহী ভক্তদ্ৰোহী হৈ সৃষ্টি কৰি এক ভীষণ মহাপ্ৰলয়ৰ বিশ্বব্যাপী আতংকৰ মই কৰিছো সূচনা হৃদয়ৰ ভীষণ মূৰ্তিৰে যাওঁ আমি স্বৰ্গ অভিমুখে শক্তিৰ পৰীক্ষা হ'ব আজি দেৱ দানৱ দেৱতাৰ অমৰাৱতী শ্মশানত পৰিণত কৰি উৰাব লাগিব আজি দানৱৰ বিজয়ৰ নিশান। হৃদয়ৰ স্তৰে স্তৰে প্রতি ধমনীতে রণদৃষ্ট বাড়ি করিছে উৎপাদকে প্রতি পলকতে আমি যজ্ঞ জনে প্রতিদ্বন্দ্বীময় দানবর প্রচণ্ড বিক্রম ধ্বংস হব দেবপুর এটি পলকতে মুহূর্ততে কাহিলই ইন্দোর ইন্দত্র কাহিলই অমরাবতীপুরের রাজহিংসাকন প্রত্যেক দৈত্য জনভূমি করি কম প্রমাণ দেখব আমি জগত দানবর হকতে কিবাম ধন্য ধন্য মহাকাল ধন্য যুবরাজ আৰু ধন্য মোৰ সকলো দানৱ সেনা যুবরাজ কোনে বাধা দি ৰাখিব আজি দানৱৰ এনেহেন ধৈৰ্যই শকতিক যুবরাজ চলিব ভীষণ বেগে আজি দানৱৰ প্ৰলয় অগ্নি ভস্ম হব স্বৰ্গপুৰী ভস্ম হব দেৱপুৰী নিজেই পুৰন্দৰ অতদিনে হাসি কামনা মনৰ দেৱতাৰ তপ্ত ৰক্তে আজি কৰিম তাৰেই নিমিত্তে হল জননী দিদিয়ে রণসন্ধি মূর্তি ধরি মুক্ত হিলই বারে বারে মুখে করে আশীর্বাদ
পুত্ৰ হিৰণ্যাক্ষ মাতৃ লোৱা লোৱা এই মুক্ত জননীৰ আশীৰ্বাদ পুত্ৰ মাতৃ জ্বলিছে অগ্নিও গিৰিয়াচি দৈত্য শকতে নাই কাৰো পৰিত্ৰাণ আজি পাপ হওক পুণ্য হওক নালাগে ভাবিব যোৱা পুত্ৰ তুমি যোৱাক পাৰি নকৰিবা মনত অলপ সংশয় বিজয়ী বীৰ তুমি মহা শক্তিবান মাতৃদেৱী মোৰ পুত্ৰ নকৰিবা অলপ সন্দেহ তুমি দেৱকল ধ্বংস কৰি আজি দেখুৱাম জগতকে কত শক্তি ধৰে ধৃতিৰ নন্দনে জয় হিৰণ্যাক্ষ বীৰ জয় হিৰণ্যাক্ষ বীৰ জয় হিৰণ্যাক্ষ বীৰ জয় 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 শুনা মাতৃ ৰণভেৰী ৰণবাদ্য বাজিছে হবনে বলা মাতৃ দিয়া দেখুৱাই কেনি আছে দেৱতাৰ অভেদ্য দুৱাৰে মোকেই আপনিছে সৈন্যগণে জয়ধ্বনি কৰি তুম্পা ঠিক কলা পুত্ৰ দেৱতা অভেদ্য দুৱাৰ মাতৃ দেৱতাৰ অভেদ্য দুৱাৰ অভেদ্য দুৱাৰ ভেদ কৰা দেৱ মাতা গৰ্বিতা অদিতি হ'ব আজি নিশ্চয় নিৰ্মূল নয়ন সাৰ্থক হ'ব দেখি সেই দৃশ্য বিদুপন কৰা হবে জয়ধ্বনি মেদিনী কপাই জয় দৈত্যৰাজ হিৰণ্যকশিপ জয় যুবৰাজ হিৰণ্যাক্ষ বীৰ জয় মহা বীৰগণৰ জয় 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 আবেগে কি বুদি সনি গইলা হিরণ্যাক্ষ বীর হরিগে কান্ত দিবা বিবেকে নগাছে কোন বীর হরিগে ধন্য ধন্য আজি দিতিৰ জনম দেৱমেন মহাযজ্ঞ কৰি আয়োজন প্ৰতিহিংসাৰ জিয়া জুই অন্তৰত ৰাখি দানৱক উত্তেজিত কৰি অগ্নিৰ স্বৰ্গ আজি মই কৰিম সাৰ দয়া নাই ক্ষমা নাই দয়া নাই ক্ষমা নাই আজি তিথিৰ অন্তৰত আছে মাত্ৰ পুত্ৰৰ অপত্য স্নেহ পুত্ৰৰ অপত্য স্নেহত সেই তিথি আজি আপোন পাহৰা পুত্ৰৰ অপত্য স্নেহত তিথি আজি আপোন পাহৰা অপত্য পুত্ৰ স্নেহতে তিথি আজি আপোন পাহৰা মাতৃ কিয় পুনৰ তুমি আহিলা ইঠাই আচৰিত কিয় হলা পুত্ৰ আচৰিত নহ মাতৃ কোনো কথা দেই পুত্ৰ চোৱা মাতৃ অদূৰৰ ফালে এনেদৰে অভিমানী দেৱতাৰ অলংঘ প্ৰাচীৰ মুহূৰ্ততে সন্ত্ৰাসিত কৰি প্ৰৱেশিছে মোৰ পৰাক্ৰমী দানৱ বাহিনী চাই থাকা মাতৃ তুমি এলগৰ পৰা এনেদৰে পুত্ৰই তোমাৰ
সংঘকারী দেবতা মণ্ডলীকে দানবর চৈতন্য উড়ুয়ায় ভেদ করে আছি গগন মণ্ডল। অকল সিমানে নহি লোৱা লোৱা এই প্ৰতিহিংসাৰ জ্বলন্ত প্ৰদীপ। মুহূৰ্ততে সতী নিয়তিতে সোণৰ সংসাৰ ভস্মীভূত কৰি পথৰ ভিক্ষাৰী সজোৱা খেদোৱা সকলো দেৱতাক খেদোৱা হওক স্বৰ্গৰ পৰা। তেতিয়াহে পূৰ্ণ হ'ব দেৱীৰ মনৰ কামনা, তেতিয়াহে পূৰ্ণ হ'ব দেৱীৰ মনৰ কামনা, তেতিয়াহে পূৰ্ণ হ'ব জন্মদাত্ৰী দেৱীৰ মনৰ কামনা। প্ৰতিহিংসাৰ দাবানলাজি জ্বলিব ভীষণ, শূন্য হ'ব স্বৰ্গপুৰী, শূন্য হ'ব পাৰিজাতে নন্দন কানন। ৰাজৰাণী হসিকে বলেৰে কৰিলাম মোৰ অৰ্ধাংগিনী আশীষত অপেশ্বৰী ৰম্ভা মেনকা তিলোত্তমা, এই সকলোবিলাক হ'ব মোৰ কামিনী। মহাকাল শুভলগ্ন চাপিছে ওচৰ, শুভলগ্ন চাপিছে ওচৰ, জননীৰ আশীৰ্বাদ আৰু জ্বলন্ত প্ৰদীপে সকলোকে সাৰখাৰ কৰিব তুৰন্তে।